অঙ্ক নহয় এইবাৰ অসমীয়া, চৰ্চাত এইবাৰ অসমীয়া ছাৰ, হাতেলুতে ধৰা পৰিল অসমীয়া ছাৰ, সন্মানো গ'ল ৰঙাঘৰৰ আলহীও হ'ল, শেষত নিলম্বনৰো দাবী ৰাইজৰ। অংকৰ পাছত এইবাৰ চৰ্চালৈ আহিছে অসমীয়া ছাৰ, পিছে নিজাম ঠাইত গৈ হাতেলুতে ধৰাও পৰিল অসমীয়া ছাৰ। অভিযোগ বহুত অসমীয়া ছাৰৰ বিৰুদ্ধে, এও বিলাসীপাৰাৰ পাব্লিক উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সহকাৰী শিক্ষক মুছাৰফ হুছেইন। অভিযোগ অনুসৰি একাধিক অপকৰ্মৰে জড়িত লম্পট চৰিত্ৰৰ শিক্ষকজনে আজি নিজ বিদ্যালয়ৰে এগৰাকী ছাত্ৰীক ভয় দেখুৱাই মটৰ চাইকেলেৰে নিজাম ঠাইলৈ লৈ গৈছিল আৰু তাতেই ছাত্ৰীগৰাকীক যৌন উৎপীড়ন চলাবলৈ লয় বুলি ভুক্তভোগী ছাত্ৰীগৰাকীয়ে জনায়। পিছত চেক বুজি ছাত্ৰীগৰাকী শিক্ষকজনৰ কবলৰ পৰা ওলাই আহে আৰু আহি একাংশ লোকক ঘটনাৰ বিষয়ে অৱগত কৰে। তাৰ পাছতে ৰাইজে ছাত্ৰীগৰাকীক উদ্ধাৰ কৰি পৰিয়ালৰ লোকক চমজাই দিয়ে আৰু লম্পট চৰিত্ৰৰ শিক্ষকজনক ধৰা পেলাই আৰক্ষীক গতাই দিয়ে। আজি স্বাধীনতা দিৱসত আমাৰ বিলেচিপাৰাত এক জঘন্য ঘটনা হৈ গ'ল। বিলেচিপাৰা উচ্চতৰ মাধ্যমিক বিদ্যালয় যিটো পাব্লিক স্কুল বুলি কওঁ, পাব্লিক স্কুলৰ সহকাৰী শিক্ষক এজন, দুচৰিত্ৰ শিক্ষক এজন, সেই স্কুলৰ ছাত্ৰী এজনক লৈ ইয়াৰ পৰা বাণীপাৰা দূৰত গৈ এটা ৰুমত সোমাই লৈ সেই ছাত্ৰীজনক যৌন উৎপীড়ন চলায় আৰু সেই তাৰ পৰা ছাত্ৰীজনে ভয় খাই ঘৰৰ পৰা দৌৰি ওলোৱাৰ পিছত তাৰে স্থানীয় ৰাইজে এই শিক্ষকজনক আটক কৰি বিলেচিপাৰা আৰক্ষীক গতাই দিয়ে। আমি বিলেচিপাৰা জিলা আমচুৰীয়ে দাবী উত্থাপন কৰিছোঁ, এই দুচৰিত্ৰৰ যি শিক্ষকগৰাকী, এই শিক্ষকগৰাকী অনতিবলম্বে জেল হাজতলৈ প্ৰেৰণ কৰিব লাগে আৰু এই শিক্ষকগৰাকীৰ কোনো নৈতিক অধিকাৰ নাই যে তেওঁ শিক্ষকৰ চাকৰি তেওঁ কৰে। গতিকে আমি শিক্ষামন্ত্ৰী, অসমৰ শিক্ষামন্ত্ৰী ডাঙৰীয়ালৈ অনুৰোধ কৰিছোঁ, অনতিবলম্বে এই শিক্ষকক নিলম্বন কৰিব লাগে আৰু আজীৱন তেওঁ কাৰাগাৰ দণ্ড কৰিব লাগে। নহ'লে এনেকুৱা এই শিক্ষক নামৰ যি এই কলংক, এই শিক্ষকগৰাকী অনাগত দিনত আৰু এনেকুৱা যে ঘটনা নকৰিব ইয়াত কোনো সন্দেহ নাই। আমি ইয়াৰ আগতে এইজন শিক্ষকৰ বিৰুদ্ধে আমি বহুত ধৰণৰ অভিযোগ পাইছোঁ, বিভিন্ন ছাত্ৰীসকলক তেওঁ বিভিন্ন বেয়া ইংগিত দিছিল আৰু ভয় ভাবুকি দেখুৱাইছিল। গতিকে আমি এই শিক্ষকজনৰ যি আইনী ব্যৱস্থা, আইনী ব্যৱস্থা যাতে হাৰি যাব নোৱাৰে, আমি ধুবুৰী জিলাৰ আৰক্ষী অধীক্ষক আৰু বিলেচিপাৰাৰ জিলা আৰক্ষীসকলক মই অনুৰোধ কৰিছোঁ যে এই শিক্ষকজনে যাতে আইনৰ আওতাত যাতে হাৰি যাব নোৱাৰে, এই শিক্ষকক আজীৱন কাৰাদণ্ডতে কৰিব লাগে আৰু আমি বিলেচিপাৰা জিলা আমচুৰীয়ে দাবী উত্থাপন কৰিছোঁ যে অনতিবলম্বে ইয়াক নিলম্বন কৰি জেল হাজতলৈ প্ৰেৰণ কৰিব লাগে। শিক্ষকজনৰ নাম আছিল মোছাৰফ, তেওঁ বিলেচিপাৰা পাব্লিক স্কুল হায়াৰ ছেকেণ্ডেৰী তেওঁ কৰ্মৰত আছিল আৰু সেই স্কুলৰ ছাত্ৰীৰ লগত আজিৰ এই ঘটনা হৈছে। পৰৱৰ্তী সময়ত আৰক্ষীয়ে ছাত্ৰীগৰাকী ভাষ্য গ্ৰহণ কৰিয়েই আৰম্ভ কৰিছে তদন্ত। আনহাতে ঘটনাত জড়িত লম্পট শিক্ষকজনক জেললৈ প্ৰেৰণ কৰাৰ দাবীৰ লগতেই শিক্ষকজনৰ নিলম্বনৰো দাবী তুলিছে বিলাসীপাৰাৰ জিলা আমচুৱে। বিলাসীপাৰাৰ পৰা আব্দুল ছালামৰ ৰিপৰ্ট, টাইম 8।